নমস্কার, আপনার সকলকে পুনর্বার আন্তরিক স্বাগতম জানাই আরম্ভ করছো আজির এই ভিডিওটি। আজি ঘোষণা হল মেট্রিকর ফলাফল 2022 বর্ষ, যে মেট্রিকর ফলাফল খন্তেক পূর্বে ঘোষণা করলে মেট্রিকর ফলাফল, আর এই মেট্রিকর ফলাফলত অসমৰ ভিতৰত কোনে কোনে স্থান দখল করলে এই সম্পর্কে আজির ভিডিওটি বনাবলে গৈ আছো। অসমৰ ভিতৰত প্রথম স্থান দখল করেছে রক্তোৎপল শইকীয়া। রক্তোৎপল শইকীয়াই 600 নম্বৰৰ ভিতৰত লাভ করেছে, 597 নম্বৰ লাভ করেছে লক্ষিমপুর ডিস্ট্রিক্টৰ পৰা। আৰু ইয়াৰ পিছতে দ্বিতীয় স্থান দখল কৰিছে বুয়াশী মেধি, আৰু তেওঁ তাই 600 নম্বৰৰ ভিতৰত 596 নম্বৰ লাভ কৰিছে, নলবাৰীৰ হয়। ইয়াৰ পিছতে তৃতীয় নম্বৰ দখল কৰিছে তিনিজনকৈ পৰীক্ষাৰ্থীয়ে, মৃদুপণ কলিতা, তেওঁ 595 নম্বৰ লাভ কৰিছে, 595 ছশৰ ভিতৰত। ইয়াৰ পিছত আছে লাবিব মুজাইব, তেওঁ দখল কৰিছে 595। পাৰ্থপ্ৰতিম দাস, তেওঁ ছেম নম্বৰ 595। ইয়াৰ পিছতেই আছে চতুৰ্থ স্থান দখল কৰা স্বপ্নাৰাজ কলিতা, তেওঁ দখল কৰিছে 600 নম্বৰ ভিতৰত, 594 নম্বৰ লাভ কৰিছে বৰপেটাৰ পৰা। আৰু ইয়াৰ পিছত আছে স্নেহা শইকীয়াই 600 নম্বৰ ভিতৰত 594 নম্বৰ লাভ কৰিছে। ইয়াৰ পিছতে আছে চতুৰ্থ স্থানত চাৰিগৰাকীকৈ প্ৰাৰ্থী আছে, সমৰদিতা শৰ্মা, তেওঁ লাভ কৰিছে 600 নম্বৰৰ ভিতৰত, 594 নম্বৰ। অন্বেষা বৰুৱা, তেওঁ লাভ কৰিছে 600 নম্বৰৰ ভিতৰত, 594 তিনিচুকীয়াৰ পৰা। ইয়াৰ পিছত আছে পঞ্চম স্থান দখল কৰা প্ৰাৰ্থীসকল। পঞ্চম স্থান দখল কৰিছে অসমৰ শাহনাজ আঞ্জুম ইয়াছমিন, 600 নম্বৰৰ ভিতৰত, 593 নম্বৰ লাভ কৰিছে, যোৰহাটৰ হয়। ইয়াৰ পিছত আছে পঞ্চম নম্বৰত ইকুইট আব্দুত দত্ত, ইয়া 600 নম্বৰৰ ভিতৰত, 593 নম্বৰ লাভ কৰিছে, লক্ষীমপুৰৰ হয়। ছয় নম্বৰ স্থান দখল কৰিছে বিতুপন মেধিয়ে 600 নম্বৰৰ ভিতৰত, 592 নম্বৰ দখল লাভ কৰিবলৈ সক্ষম হৈছে গোৱালপাৰাৰ পৰা। আৰু ছয় নম্বৰ স্থান দখল কৰিছে আন এজন ব্যক্তি, মূৰ্চনা বৰ্মন, ইয়াত 600 নম্বৰৰ ভিতৰত, 592 নম্বৰ লাভ কৰিছে, নলবাৰীৰ হয়। ইয়াৰ পিছত আছে সাত নম্বৰ স্থান দখল কৰিছে ইয়াত জ্যোতিপাল তালুকদাৰ, 600 নম্বৰৰ ভিতৰত, 591 নম্বৰ লাভ কৰিছে, বৰপেটাৰ হয়। ইয়াত শৰ্মিষ্ঠা ভাগৱতী, 591 লক্ষীমপুৰ। ইয়াত প্ৰিয়ানুষ বৰদলৈ, 591 শিৱসাগৰ। ইয়াত সাত নম্বৰত দীপশিকা বৰুৱা, 591 শিৱসাগৰ। ইয়াত আশিলেশা শৰ্মা, ইয়াত 591 কামৰূপ মেট্ৰ'পল স্থান লাভ কৰিছে। নিশা শৰ্মা, ইয়াত 591 কামৰূপ মেট্ৰ'। ইয়াৰ পিছতে আছে আঠ নম্বৰ স্থান দখল কৰা, ইয়াত আঠ নম্বৰ স্থান দখল কৰা আছে ইয়াত হৰ্ষিত বৰ্মনে লাভ কৰিছে 600 নম্বৰৰ ভিতৰত, 590 নম্বৰ বৰপেটাৰ পৰা। আৰু কেইবাজনে অষ্টম স্থান দখল কৰিবলৈ সক্ষম হৈছে, ইয়াত অলিবা বৰাই 590 যোৰহাটৰ পৰা। ইয়াত আছে ৰাজনন্দিনী বৈদ্য, 590 নগাঁৱৰ পৰা দখল কৰিছে। তেজাল আগৰৱাল, 590 নগাঁও। উদেশ্যা বৰদলৈ, ইয়াত 590 নগাঁৱৰ পৰা। নেহা উপাধ্যায়, ইয়াত 590 শোণিতপুৰৰ পৰা। ইয়াৰ পিছত ন নম্বৰ স্থান দখল কৰিবলৈ সক্ষম হৈছে কেইবাজনো পৰীক্ষাৰ্থীয়ে, দিবিন এ পি শৰ্মা, 589 আকাশদ্বীপ ভূঞা, 589 দৰঙৰ পৰা। দৃষ্টিমান দত্ত, 589 ডিব্ৰুগড়ৰ পৰা। তাবিবুল হক, 589 কামৰূপ ৰুৰেল। পাৰ্থপ্ৰতিম বৰুৱা, 589 লক্ষীমপুৰৰ পৰা স্থান লাভ কৰিবলৈ সক্ষম হৈছে। ইয়াৰ পিছতে আছে ন নম্বৰ স্থানত আৰু কেইবাজনো দখল কৰিবলৈ সক্ষম হৈছে স্থান, বিদিশা নাথ, 589 মৰিগাঁৱৰ পৰা স্থান দখল কৰিবলৈ সক্ষম হৈছে। সৃষ্টি নন্দ কাশ্যপ, 589 নগাঁৱৰ পৰা স্থান। অৰিণ ভূঞা, 589 শিৱসাগৰ। জ্যোতিময় দত্ত, 589 শিৱসাগৰৰ পৰা স্থান লাভ কৰিবলৈ সক্ষম হৈছে। ইয়াৰ পিছত আছে অনুসূয়া ঠাকুৰীয়া, ইয়াত 589 কামৰূপ মেট্ৰ'ৰ পৰা স্থান দখল কৰিছে। ইয়াত ন নম্বৰ স্থান কেইবাজনো পৰীক্ষাৰ্থীয়ে লাভ কৰিবলৈ সক্ষম হৈছে। ইয়াৰ পিছত আছে দহ নম্বৰ স্থানত, ইয়াত দহ নম্বৰ স্থানতো আছে কেইবাজনো পৰীক্ষাৰ্থী। ইয়াৰে ভিতৰত ইয়াত প্ৰথমজন আছে
আলমিনা খাতুন, আলমিনা খাতুনে 588 বৰপেটাৰ পৰা স্থান দখল কৰিছে। ইয়াত আছে অনুভৱ কপিল, ইয়াত 588 বঙাইগাঁও, বিশ্বদীপ নাথ 588 কাছাৰৰ পৰা, অনন্যা বৰদোৱাস 588, আৰু ইয়াত আছে অনিকানকানা গগৈ, ইয়াত আছে 588 ডিব্ৰুগড়ৰ পৰা, আয়ন মিত্ৰা 588 লখিমপুৰৰ পৰা, ইয়াত আছে কৌস্তুভ জ্যোতিনাথ 588 মৰিগাঁৱৰ পৰা স্থান দখল কৰিবলৈ সক্ষম হৈছে। ইয়াৰ পিছতে 10 নম্বৰ স্থানত আছে উদিতি দাহ 588 নগাঁও, দিব্যজ্যোতি লহকৰ ইয়াত আছে 588, দৃষ্টিমিতা ডেকা ইয়াত আছে 588 নলবাৰী, হিমাংশু দাস ইয়াত আছে 588, ৰক্তোপাল বৰুৱা 588, কল্লোল বিশ্বাস ইয়াত আছে 588, চবেই 588 নম্বৰ লাভ কৰিছে। সৌৰভ বৰ্মন ইয়াত আছে, মানায়ক আগৰৱাল, জুৰিস্মিতা চক্ৰৱৰ্তী, অনুগাৰ্গ বৰুৱা আৰু ইয়াত আছে এম ডি হামদাদুৰ ৰহমান, ইয়াত আছে নগাঁৱৰ পৰা 588 নম্বৰ লাভ কৰিছে। বন্ধু বান্ধৱীসকল, আজিলৈ মানে পৰৱৰ্তী ভিডিঅ'ত মই পুনৰ লগ পাম। ধন্যবাদ।